नमस्कार मैं विकास स्वागत आम यूट्यूब चेनेल दृष्टिकोण ओपिनियन आशा कर सको भले कुशले आसे आज आम दृष्टिकोण मजिया उपस्थित थको नलबारी जिलार अमयपुर दुगी उदीयमान शिल्पी नाम से सर्णिका बैश्य और ध्रुवज्योति बैश्य अभिमानी दोसकोत शांति दिया ना अस्थिर बेगन परख लुआना अभिमानी दोसकोत शांति दिया ना सर्णिका बैश्य इतिम्य सोशल मीडिया विशेषको फेसबुक और यूट्यूब चर्चा लाभ सोरे दु भाई भनी संगीत क्षेत्र जड़ित क्षेत्र जड़ित होते पर फल जथेष सहयोग आगे ध्रुवज्योति इतिम्य साउंड इंजीनियरिंग कम्प्लीट कर और सर्णिका 2017 सन एम टी वि कलर्स अफ यूथ सीजन 6 अंशग्रहण कर आज आम दो शिल्पी के আমাৰ দৃষ্টিকোণৰ মজিয়াত পাই যথেষ্ট আনন্দিত হৈছো আৰু দুয়োজনক আমি স্বাগতম জনাইছো। নমস্কাৰ, মই ধ্ৰুৱজ্যোতি আৰু মই সৰণিকা। আমি দুয়োজনে পোনপ্ৰথমতে দৃষ্টিকোণ দা অপিনিয়ন চেনেলটোৰ সমূহ কৰ্মকৰ্তা ধন্যবাদ জ্ঞাপন কৰিম আৰু লগতে আমাৰ ফালৰ পৰা চেনেলটোলৈ শুভেচ্ছা থাকিল আৰু এতিয়া এই চেনেলটোৰ জৰিয়তে চাই থকা সমূহ দৰ্শকবৃন্দক আমি আমাৰ ফালৰ পৰা আমন্ত্ৰণ জনাইছো। ধন্যবাদ ধ্ৰুৱ আৰু সৰণিকা। পোনপ্ৰথমে আমি জানিব বিচাৰিম যে তোমালোক সংগীত জগতখনৰ লগত কেনেদৰে জড়িত হৈ পৰিছিলা। সংগীত ক্ষেত্ৰৰ লগত আমি সৰুৰ পৰাই জড়িত আৰু সৰুৰ পৰা আমি এই সংগীতৰ যিটো মানে সংগীত আমাৰ চৰ্চা হেতু ঘৰত সৰুৰ পৰা আমি দেউতাৰ পৰাই পাইছোঁ। দেউতাই আমাক শিকাইছে যদিও দেউতাই চাকৰি সূত্ৰে নাথাকে ঘৰত তথাপি মানে যিখিনি টাইম পায় সেইখিনি টাইমত মানে আমি দেউতাৰ লগত দেউতাৰ পৰাই শিকা আৰু আমাৰ ককা এজন থিয়েটাৰৰে শিল্পী আছিল তেখেত অভিনেতা এজন আছিল গতিকে আমি সেনেকৈ আমাৰ সৰুৰ পৰা সংগীত যাত্ৰা আৰম্ভ হৈছে। তাৰপিছত মই যদিও আনুষ্ঠানিক শিক্ষা লোৱা নাই মই নলবাৰীতে মই মুনেন বুজৰ পৰা ছাৰতে মই আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰিছোঁ বিহাৰদলৈ শিকিছোঁ মই তাৰপিছৰখিনিৰ পৰা কিন্তু ঘৰতেই আমাৰ চৰ্চা চলি থাকে আৰু গান গাই থাকোঁ তেনেকৈ আৰু মই ইউটিউব চেনেল এটা আছে তাতে গানবিলাক আপলোডো দি থাকোঁ। সংগীত চৰ্চাৰ ক্ষেত্ৰত তোমালোকক কোনকেইজন শিল্পীয়ে যথেষ্ট অনুপ্ৰাণিত সংগীত শিল্পী মোর বহুত প্রিয় আছে এনেকে এজন দুজনের নাম লোক অসুবিধা হয়ে পড়ে তথাপি মানে মই পুরোনাখিনির ভিতর মই কিশোর কুমারজির নাম লব খুঁজিম কারণ তেখেতর আনুষ্ঠানিক শিক্ষা নাছিল মোর যেহেতু নাই গতিকে মই তেখেতক বেশি ভাল পাই সেই সেইটো ক্ষেত্রত চাব গেলে আর বাকি মোহাম্মদ রফি বা পুরনি যেখিনি আছিল সেইখিনি কম বেশি পরিমাণে সবকে শুনো আর নতুনের ভিতর সবতকে ফেভারিট সকলের ফেভারিট আমার অরিজিত সিং নিজৰ নিজৰ নিচিনা লাগে ঘৰৰ মানুহৰ নিচিনা লাগে আৰু তেনেকৈ অসমৰ ক'বলৈ গ'লে অভিয়াছলি আমাৰ জুবিন দা পাপন দা তাৰপিছত দীক্ষু দাস নীল দা আছে আৰু বাকী নতুন কম বেছি পৰিমাণে শুনো এইখিনিয়ে আৰু মোৰ সংগীতৰ আইডল বুলি ক'লে মই নাম ল'ব বিচাৰিম লতা মংগেশকৰজীৰ কাৰণ সৰুৰ পৰাই তেখেতৰ গানে শুনিছোঁ তেখেতৰ গানৰ পৰা শিকিছোঁ লতা মংগেশকৰজী আশাজী তেখেতসকলৰ আৰু নতুন প্ৰজন্মৰ ক'ব গ'লে শ্ৰেয়া ঘোষাল আৰু আমাৰ অসমীয়া মই পুৰণিখিনি পুৰণি আৰ্টিষ্টখিনি গীত বেছিকৈ শুনো সেইকাৰণে মই নাম ল'ব গ'লে নাম ল'ম শান্তাউজী মালবিকা বৰা। সংগীতৰ ক্ষেত্ৰখনত এতিয়ালৈকে তোমালোকে কেনেধৰণৰ এচিভমেণ্ট লাভ কৰিছা এই বিষয়ে আমাৰ দৰ্শকসকলক কিছু জনাবলৈ অনুৰোধ জনাব। সংগীতৰ জগতত এচিভমেণ্ট বুলি ক'লে সিমান একো ডাঙৰ বহুত বেছি এচিভ একো কৰা নাই এতিয়ালৈকে ইচ্ছা আছে চব সকলোৰে ইচ্ছা থাকে সপোন ডাঙৰ হ'ব লাগে মানুহৰ মোৰো তেনেকৈ বহুত ইচ্ছা আছে কিন্তু তাৰ ভিতৰতো দুই এটা সৰু সুৰা আছে মানে কেনেকুৱা ধৰক মই কলেজত গান গাইছিলোঁ তেতিয়া তাত বেষ্ট ছিংগাৰ হ'লোঁ
সৰু সুৰা কিছুমান কম্পিটিশ্যনৰ এটা টাইমত যোগদান কৰিছিলোঁ। তাত কেতিয়াবা ছেকেণ্ড, কেতিয়াবা থাৰ্ড, কেতিয়াবা হয়তো ফাৰ্ষ্ট, কেতিয়াবা বিচাৰকৰ বিশেষ বঁটা, এনেকুৱা ধৰণে কম বেছি পৰিমাণে মানে সৰু সুৰা দুই এটা এচিভ কৰিছোঁ। মানে মোৰ কাৰণে এতিয়ালৈকে সেইখিনি এচিভমেণ্ট বুলি ক'লে সেইখিনিয়ে হ'ব। 2017 মই এম টিভি শ্ব' এটাত গৈছিলোঁ, এম টিভি কালাৰ্ছ অফ ইউথ ছিজন 6 আছিলে। তাত মই বেনিডিয়া ছাৰক লগ পাইছোঁ, লৰেন গডলিপ মেমক লগ পাইছোঁ। সেইটো এটা টেলেণ্ট হাণ্ট শ্ব' আছিলে, তাতে ডেন্স কৰা আছিল বা পেইণ্টিং কৰা আছিলে, গান গোৱা আছিলে। আৰু ইয়াতে গুৱাহাটীত হৈছিল অডিশ্যন, তাতে নৰ্থ ইষ্টৰ পৰা দুজন ছিলেক্ট কৰিছিল, তাতে এজন মই আছিলোঁ আৰু এজন আই আই টিৰ আছিল এজন ষ্টুডেণ্ট। আৰু নেক্সট ছেমিফাইনেল আমাৰ মুম্বাইত হৈছিল আৰু ফিনালে আমাৰ দিল্লীত হৈছিল। ছেমিফাইনেলত নৰ্থ ইষ্টৰ অকল মই ছিলেকশ্যন পাইছিলোঁ, তাৰপিছত দিল্লীত আমাৰ ফিনালে হৈছিলে। আৰু তাৰপিছত নেক্সট মই ৰিচেণ্টলি এটাত গৈ আহিছোঁ, মই এতিয়া নামটো ক'ব নোৱাৰিম, আপোনালোকে টিভিত টেলিকাষ্ট হ'লে নিশ্চয় গমেই পাব। তোমালোকৰ সংগীত চৰ্চা ইতিমধ্যে আমি দেখিবলৈ পাইছোঁ ফেচবুক আৰু ইউটিউবত, তোমালোকৰ কেইবাটাও কভাৰ ছং ইতিমধ্যে ভাইৰেল হোৱা দেখা গৈছে। আমাৰ দৰ্শকসকলে যদি স্বৰ্ণিকা বৈশ্য আৰু ধ্ৰুৱজ্যোতি বৈশ্যৰ সংগীত চৰ্চাৰ বিষয়ে জানিবলৈ বিচাৰে তেনেহ'লে আপোনালোকে ইউটিউবত স্বৰ্ণিকা বৈশ্য টাইপ কৰক, আৰু স্বৰ্ণিকা বৈশ্য ইউটিউব চেনেলৰ লিংকটো আমি আমাৰ ডিছক্ৰিপশ্যনত ইতিমধ্যে শ্বেয়াৰ কৰিছোঁ। ছ'চিয়েল মিডিয়াত ইতিমধ্যে ভাইৰেল হোৱা দুটিমান গীত আমাৰ দৰ্শকসকলক গাই শুনাবলৈ তোমালোকক আমি অনুৰোধ জনাওঁ। কেইদিনমান আগতে মোৰ এটি গীত ভাইৰেল হৈছিলে, সকলোৱে নিশ্চয় দেখাই পাইছে, জুবিন দাৰ হিয়া দিয়া নিয়া গীত দি মই কভাৰ কৰিছিলোঁ, সেইটো গীত অকণমান মই গাই দিছোঁ। নহ'লে চিনাকি জানো কোনো হ'ব পাৰে, নহ'লে কাঞ্চনজংঘা মুভিখনৰ ঠুলিগনা গীতটি, ঠুলিগনা গীতটি আমি দুটাই অকণমান মিলি পেলাই কভাৰ কৰিছিলোঁ, গতিকে সেইটো ভাইৰেলো হৈছিল অকণমান ফেচবুকত, গতিকে সেই গীতটি অকণমান গাই দিছোঁ। ধন্যবাদ ধ্ৰুৱ আৰু স্বৰ্ণিকা আমাৰ এই অনুষ্ঠানটিত উপস্থিত থকাৰ বাবে, তোমালোকৰ উজ্জ্বল ভৱিষ্যত আমি কামনা কৰোঁ। আপোনালোকে যদি আমাৰ এই ভিডিঅ'টি ভাল পাইছে তেতিয়াহ'লে লাইক কৰিবলৈ নাপাহৰিব, লগতে কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।